মুক্তি লাভ করা অসমীয়া চলচ্চিত্র লাইফ ইন এ পাপেটে লাভ করেছে আন্তঃরাষ্ট্রীয় বঁটা। কলকাতাৰ শান্তি নিকেতনত অনুষ্ঠিত 17 সংখ্যক টেগৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ কাহিনী চলচ্চিত্ৰ শিতানত আউটষ্টেণ্ডিং এচিভমেণ্ট এৱাৰ্ড লাভ কৰে এই ছবিখনে। অসমীয়া আপুৰুগীয়া বিলুপ্ত প্ৰায় লোকশিল্প পুতলা নাচৰ ওপৰত নিৰ্মাণ কৰা ছবিখনৰ কাহিনী চিত্ৰনাট্য আৰু পৰিচালনা কৰিছে বজালীৰ সুসন্তান ৰাজেন দাসে। লাইফ ইন এ পাপেট এই ছবিখন মোৰ প্ৰথমখন পৰিচালিত অসমীয়া চলচ্চিত্ৰ। অসমৰ আপুৰুগীয়া শিল্প পুতলা নাচক লৈ মই এই ছবিখন নিৰ্মাণ কৰিছোঁ আৰু এই ছবিখনৰ নিৰ্মাণৰ উদ্দেশ্য হ'ল যাতে অসমৰ পুতলা নাচৰ শিল্পীসকলে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় স্তৰত প্ৰচাৰ আৰু প্ৰসাৰ পায়। আমাৰ উদ্দেশ্য হ'ল অসমৰ আপুৰুগীয়া পুতলা নাচক পুনৰ জীয়াই তোলা। এই ছবিখনে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় স্তৰত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। শেহতীয়াভাৱে কলকাতা শান্তি নিকেতনত অনুষ্ঠিত টেগোৰ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত এই ছবিখনে শ্ৰেষ্ঠ কাহিনী চলচ্চিত্ৰ শাখাত আউটষ্টেণ্ডিং এচিভমেণ্ট এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই সমূহ অসমবাসী ৰাইজক ধন্যবাদ জনাইছো। আপোনালোকৰ মৰম আশীৰ্বাদ আৰু শুভেচ্ছাৰ বাবে আমি যাতে এই যাত্ৰাৰ পথত ভালদৰে আগুৱাই যাব পাৰোঁ, অসমীয়া এই ছবিখনক যাতে আন্তঃৰাষ্ট্ৰীয় স্তৰত আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ বাবে মই সমূহ অসমবাসী ৰাইজ। চলচ্চিত্ৰখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে আশা বৰদলৈ, দীপান্বিতা দাস আৰু ৰিয়েল লাইফৰ লগতে ৰিল লাইফৰ পুতলা নাচৰ শিল্পী নাৰায়ণ ডেকাই। এই সন্মান লাভ কৰাৰ পাছতেই মহোৎসৱৰ সন্মানীয় বাৰ্ষিক ছান অৱ দ্য ইষ্ট বঁটাৰ বাবেও মনোনীত হৈছে এই ছবিখন। বজালীৰ এক সাংস্কৃতিক গাঁও ভালুকীৰ নিবাসী সহকাৰী অধ্যাপক হিচাপে কৰ্মৰত ৰাজেন দাসক এই বিশ্বমুখী যাত্ৰালৈ অভিনন্দন জনাইছে বিভিন্ন দল সংগঠন তথা অনুষ্ঠান প্ৰতিষ্ঠানে। পৰিচালক ৰাজেন দাসৰ লগতে লাইফ ইন এ পাপেটৰ সকলো অভিনেতা অভিনেত্ৰী কলাকুশলীলৈ ইটিভি ভাৰত চিতাৰাৰ তৰফৰ পৰা জনালো আন্তৰিক অভিনন্দন। পাঠশালাৰ পৰা ডিম্পল তালুকদাৰৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।